ভাগ্যৰ চকৰি চলি আছিল লটাৰী খেল মাজনিশা হাতত লটাৰী টিকটটো লৈ উৎকণ্ঠিত এগৰাকী কিশোৰী ৰাতি মই আহি চালোঁ যে ওপৰখন লাহে লাহে মিলি আছে তথাপিও মই ভবা নাছিলোঁ যে পাম বুলি যেতিয়া গোটেইকেইটা সংখ্যা মিলিলে আনন্দত আত্মহাৰা হৈ গৈছিলোঁ ইমান ভাল লাগিছিল বিশ্বাস নাছিল কিন্তু ভাগ্যই টানি নিলে বৰপেটাৰ কিশোৰী দিশা দাসক গাড়ীৰ প্ৰতি দুৰ্বলতা থকা ছোৱালীজনীয়ে মাত্ৰ 100 টকা খৰচ কৰিয়ে লাভ কৰিলে 50 লাখ টকীয়া বিলাসী মাৰ্চিডিজ বেঞ্জ নিশাটোৰ ভিতৰতে ভাগ্যৱতী হৈ পৰিল দিশা সঁচা কথা ক'বলৈ গ'লে মই গাড়ী বহুত ভাল পাওঁ গাড়ীকেইখন দেখিয়ে মই টিকট কাটিবলৈ গৈছিলোঁ দেউতাই মোক নিয়া নাছিল কিন্তু দেউতাক মই জোৰ কৰি লৈ গৈছিলোঁ আৰু দুটা টিকট কাটি আনিছিলোঁ উল্লেখযোগ্য যে 2024 চনৰ ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'বলগীয়া তৃতীয় ৰাষ্ট্ৰীয় বৰপেটা গ্ৰন্থ আৰু বিজ্ঞান মেলাৰ সাহায্যাৰ্থে আয়োজন কৰা হৈছিল এই 100 টকীয়া উপহাৰ কুপন খেলৰ বৰপেটাৰ পৰা নিৰঞ্জন দাস নিউজ 18 অসম নৰ্থ ইষ্ট